গৌতম বুদ্ধ এনেকুৱা এজন ব্যক্তি আছিল যিজনক মানুহে আজি ভগৱান হিচাপে মানি চলে, যিয়ে বৌদ্ধ ধৰ্মৰ প্ৰতিষ্ঠা কৰিছিল। তেওঁৰ জীৱনত পাই যোৱা বহুতো অভিজ্ঞতা আৰু জ্ঞানসমূহ মানুহৰ মাজত বিলাবৰ চেষ্টা কৰিছিল, যাৰ বাবে আজিও মানুহে তেওঁ বিলাই যোৱা জ্ঞানসমূহ মানি চলে। ভগৱান বুদ্ধই কৈ থৈ যোৱা এনেকুৱা বহুত বাণী আছে, যিবিলাক বাণী শুনি আমি আমাৰ মনবোৰ শান্ত আৰু পজিটিভ কৰিব পাৰোঁ, যাৰে কেইটামান আজি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম, যিকেইটাৰ দ্বাৰা আপোনালোকে আপোনালোকৰ মনবোৰ শুদ্ধ, শান্ত আৰু শক্তিশালী কৰিব পাৰিব। এডাল মম জ্বলোৱাৰ পাছত সেই মমডালৰ পৰা হাজাৰডাল মম জ্বলাই আমি পোহৰ বিলাব পাৰোঁ, কিন্তু হাজাৰৰ ভিতৰত পোহৰ বিলোৱাৰ পাছতো সেই মমডালৰ পোহৰ নাইকিয়া হৈ নাযায়। ঠিক সেইদৰে আপোনাৰ মৰমবোৰ, আপোনাৰ সুখবোৰ যিমানে আপুনি আনৰ আগত শ্বেয়াৰ কৰিব সিমানেই পৃথিৱীত সুখ বাঢ়ি যাব, কেতিয়াও আপোনাৰ সুখ কমি নাযায়। মানুহে তেওঁৰ খংটো থকাৰ কাৰণে কেতিয়াও শাস্তি নাপায়, মানুহে আচলতে খঙৰ পৰাই শাস্তি লাভ কৰে। বহুত মানুহৰ লগত কাজিয়া লাগি যুদ্ধ কৰি জিকাতকৈ পোনপ্ৰথমতে মানুহে সদায় নিজৰ লগত যুদ্ধ কৰি জিকি ল'ব লাগে, আৰু তেতিয়া পৃথিৱীৰ হাজাৰখন যুদ্ধও আৰামত জিকিব পাৰি। কাৰণ নিজৰ লগত যুঁজ দি যিখন যুঁজ মানুহে জিকিব পাৰে, সেইখন যুদ্ধৰ পৰা আহৰণ কৰা জ্ঞানখিনি কেতিয়াও কোনো কাৰণত নাইকিয়া হৈ নাযায়। বেয়াটোৰ লগত বেয়া কৰি কেতিয়াও তাক নাইকিয়া কৰিব নোৱাৰি, বেয়াৰ লগত সদায় ভাল আৰু মৰমৰ দ্বাৰাহে নাইকিয়া কৰিব পাৰি। মানিবলৈ বেয়া যদিও এইটোৱেই প্ৰকৃত সত্য। সেইকেইজন মানুহেহে জীৱনত সদায় বিফলতাৰ মুখামুখি হ'বলগীয়া হয়, যিকেইজনে মাত্ৰ দুটা ভুলেই জীৱনত কৰে, এটা হৈ গ'ল নিজৰ লক্ষ্যটো সম্পূৰ্ণভাৱে গতি নকৰা, আৰু দুই নম্বৰটো হৈ গ'ল নিজৰ লক্ষ্যটোক বাছনি নকৰা। অতীতক মনত পেলাই কেতিয়াও দুখ নকৰিব, ভৱিষ্যতৰ কথা ভাবি কেতিয়াও বেছি উৎসাহিত হৈ নপৰিব, সদায় বৰ্তমানটোক গুৰুত্ব দিয়ক, কাৰণ বৰ্তমানটোহে আপোনাৰ ভৱিষ্যত নিৰ্ধাৰণ কৰিব, আৰু এইটোৱে হৈ গ'ল সুখী থকাৰ আটাইতকৈ সহজ উপায়। এই বিশ্ব ব্ৰহ্মাণ্ডত তিনিটা বস্তু কেতিয়াও লুকাই থাকিব নোৱাৰে, সূৰ্য, চন্দ্ৰ আৰু সত্য। সেইবাবে আপুনি সদায় চেষ্টা কৰক যাতে সত্যৰ লগত থাকে আৰু সত্যহে কয়। খং হৈ গ'ল জ্বলি থকা এঙাৰৰ দৰে, যিখিনি এঙাৰ আপুনি হাতত লৈ কাৰোবালৈ দলিওৱাৰ আগত আপোনাৰ যিটো ঘটনা ঘটিব ঠিক সেইটোৱে আপোনাৰ লগত ঘটে। যেনেদৰে জ্বলি থকা এঙাৰখিনি হাতত লৈ থাকিলে ই কাকো অনিষ্ট নকৰে, একমাত্ৰ আপোনাৰ হাতখনহে জ্বলায়, ঠিক সেইদৰে যিমান সময় আপুনি খংটো লৈ থাকিব অন্য মানুহক ই অনিষ্ট নকৰে, অনিষ্ট ই আপোনাৰ গাতে কৰিব। আপোনাৰ লক্ষ্যটো পোৱাতকৈ বেছি জৰুৰী হৈ গ'ল লক্ষ্যটোৰ ফালে যাত্ৰা কৰোঁতে যাতে আপুনি খুব সাৱধানে আৰু ভালকৈ কৰিব পাৰে, এইটোৱে হৈ গ'ল সফলতাৰ একমাত্ৰ ৰহস্য। এনেকুৱা হাজাৰটা কথা পাতিও একো লাভ নাই যেতিয়ালৈকে আপোনাৰ মনটো শান্তি নালাগে বা আপোনাৰ কথাই কাৰোবাৰ মনত শান্তি আনি দিব নোৱাৰে। হাজাৰটা কথাতকৈ এনেকুৱা এটা কথাই শ্ৰেয় যিটোৱে কাৰোবাৰ মনত সুখ বা শান্তি আনি দিব পাৰে। সেইবাবে চেষ্টা কৰক বহুত কিবা কিবি কৈ থকাতকৈ এনেকুৱা এটা কথা ক'বলৈ যিটোৱে মানুহ এজনক আনন্দ দিব পাৰে। আপুনি যিমানেই ডাঙৰ এখন কিতাপ নপঢ়ক, যিমানেই ভাল ভাল কাহিনী নুশুনক, ভাল মানুহৰ লগত কথা নাপাতক কিয়, ভাল ভাল জ্ঞান আয়ত্ত নকৰক কিয়, সেইবিলাকৰ একো মূল্য
তেতিয়ালৈকে নাথাকে যেতিয়ালৈকে তাৰ প্ৰয়োগ আপোনাৰ জীৱনত কৰিব নোৱাৰে। এইখন পৃথিৱীত সন্দেহতকৈ ভয়ানক বস্তু একোৱেই নাই যিটোৱে যিকোনো ধৰণৰ ঘৰৰ মাজত ব্যাঘাত জন্মাব পাৰে, যিকোনো ধৰণৰ ভাল এটা ৰিলেশ্যনশ্বিপত ভাঙি চুৰমাৰ কৰি দিব পাৰে, যিকোনো দুজন ভাল বন্ধুৰ মাজত জুই জ্বলাই দিব পাৰে। সুখ বিচৰাৰ কোনো ৰাস্তা নাথাকে, সুখ আপোনাৰ নিজৰ গাতে সোমাই থাকে আৰু সেয়া আপোনাৰ কৰ্মৰ দ্বাৰাহে ওলাই পৰে। যি মানুহে প্ৰকৃতাৰ্থত নিজকে ভাল পায় সেইজন মানুহে কেতিয়াও কোনো মানুহক দুখ দিব নোৱাৰে। আপোনাৰ মানসিকতাৰ ওপৰত নিৰ্ভৰ কৰিয়ে আপোনাৰ পৰিস্থিতিৰ নিৰ্ধাৰণ হয়, আপোনাৰ কৰ্মৰ ওপৰত নিৰ্ভৰ কৰি আপোনাৰ ভৱিষ্যত নিৰ্ধাৰণ হয়। যিমানে ভাল আপোনাৰ কৰ্ম হ'ব সিমানে ভাল আপোনাৰ ভৱিষ্যত হ'ব, যিমানে ভাল আপোনাৰ মন হ'ব সিমানে ভাল আপোনাৰ দিনবোৰ হ'ব। জিভা হৈ গ'ল মানুহৰ এনেকুৱা এটা চোকা অস্ত্ৰ যিখন অস্ত্ৰই তেজ নোলোৱাকৈ মানুহক হৃদয়ত কাটি দিব পাৰে। সেইবাবে এই অস্ত্ৰখন চলোৱাৰ আগত হাজাৰবাৰ চিন্তা কৰিহে চলাব, কাৰণ এইখন অস্ত্ৰই যিকোনো মানুহক খুচি বিন্ধি শেষ কৰি পেলাব পাৰে। যিটো আপুনি বিচাৰে সেইটোৱেই আপুনি বনি যায়, যিটো আপুনি ভাল পায় সেইটোক আপুনি আকৰ্ষণ কৰিবৰ বাবে চেষ্টা কৰে, আৰু যিটোৰ কথা আপুনি ভাবে সেইটোৱেই আপুনি নিৰ্মাণ কৰিব পাৰে। বিশ্বাস অবিহনে আপুনি একো বস্তুৱেই পাব নোৱাৰে। জীৱনত যদি আপুনি কিবা এটা কৰিব বিচাৰিছে পাব বিচাৰিছে তেনেহ'লে পোনপ্ৰথমতে আপুনি নিজৰ ওপৰত বিশ্বাস কৰিবলৈ আৰম্ভ কৰক। যিজন মানুহে খং উঠাৰ সময়ত নিজকে নিয়ন্ত্ৰণ কৰি খুব শান্ত হৈ থাকিব পাৰে সেইজন এনেকুৱা এজন ড্ৰাইভাৰৰ গতি যিজন ড্ৰাইভাৰে খুব স্পীডত গৈ থকা গাড়ী এখনো খুব সুন্দৰকৈ নিয়ন্ত্ৰণ কৰিব পাৰে আৰু এক্সিডেণ্ট হোৱাৰ পৰা বচাব পাৰে। আৰু যিজন ব্যক্তিয়ে খং উঠাৰ সময়ত অকণমানো নিজকে নিয়ন্ত্ৰণ কৰিব নোৱাৰে আৰু শান্ত হৈ থাকিব নোৱাৰে সেইজন ব্যক্তি এনেকুৱা এজন ড্ৰাইভাৰৰ নিচিনা যিজন ড্ৰাইভাৰে এখন স্পীডত গৈ থকা গাড়ীক নিয়ন্ত্ৰণ কৰিব নোৱাৰাৰ বাবে এক্সিডেণ্ট কৰি পেলায় আৰু মৃত্যুক সাৱটি ল'বলগীয়া হয়। মানুহে যেতিয়াই এটা বেয়া কাম কৰে সেইটো একমাত্ৰ মনত সোমাই থকা বেয়া ভাৱৰ পৰাই হয়, সেইবাবে চেষ্টা কৰক যাতে সকলোৰে মনত সদায় ভাল ভাল কথা সোমাই থাকে। যিমান বেছিকৈ ভাল কথা সোমাব সিমান বেছিকৈ বেয়া ঘটনাবোৰ নাইকিয়া হৈ পৰিব। মানুহে জীৱনত কৰি অহা ভুলবোৰৰ শাস্তি লগে লগে নাপাব পাৰে, কিন্তু জীৱনকালত এনেকুৱা এটা দিন নিশ্চয় সকলোৰে আহে যেতিয়া তেওঁ সেই ভুলটোৰ শাস্তি পায়। শান্তিপ্ৰিয় মানুহে এটা আনন্দৰ জীৱন কটাব পাৰে, তেওঁলোকৰ ওপৰত জিকা বা হৰাৰ কোনো প্ৰভাৱ নপৰে, তেওঁলোকে মাত্ৰ জীৱনটোত উপভোগ কৰি থাকে। জীৱনটো হৈ গ'ল এখন খেলৰ দৰে, ইয়াত আপুনি হাৰিলে নে জিকিলে সেইটো বেছি ইম্পৰ্টেণ্ট নহয়, ইম্পৰ্টেণ্ট হৈ গ'ল জীৱন নামৰ খেলখন আপুনি খেলিছে নে নাই খেলা সেইটোহে। বন্ধুসকল, এইকেইটাই আছিল আজি মই আপোনালোকক শ্বেয়াৰ কৰা গৌতম বুদ্ধৰ এনেকুৱা বাণী যিকেইটাই আপোনালোকক জীৱনত আগুৱাই যোৱাত সহায় কৰাৰ লগতে আপোনালোকৰ মনবোৰ শান্ত কৰাতো সহায় কৰিব। যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু আপোনাৰ মতামত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ললোঁ। তেতিয়ালৈকে চাই থাকক PS Aspiring Films।